অসমবাসীলৈ মই মৰম যাচিলো অসমৰ সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চৌ জয় আই অসম হাই বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম মোৰ চেনেলটোলৈ আপোনালোকক আজি আপোনালোকক দেখুৱাম পাগলদিয়া নদী আমাৰ ইয়াৰ ওচৰতে হয় বেছি দূৰ যাব নালাগে আমাৰ কাষতে আছে পাগলদিয়া নদীটো গতিকে আজি আপোনালোকক পাগলদিয়া নদীটোৰ কাষলৈ লৈ যাম তাৰে আগতে আমি এইবিলাক পাইছোঁ আপোনালোকে চাই লওক মই ফ্ৰণ্ট কেমেৰাটো গুচাই বেক কেমেৰা কৰি দেখুৱাই দিছোঁ চাওক এই নদীটো চাওক ধুনীয়াকৈ গৈছে এই চব পাগলদিয়াৰ পানী হয় এতিয়া পানী আহিছে নদীত আৰু বেছিকৈ পৰিৱেশটো চাই লওক ধুনীয়া পৰিৱেশ হয় ইয়াত ফটো উঠিবলৈ আহিব পাৰিব আপোনালোকে যদি আহে আমাৰ কাষতে আছে বেছি দূৰ নহয় শিমলাবাৰী বুলি কয় নয়াবস্তি কি ধুনীয়া এটা পৰিৱেশ চাই লওক ইয়াত চাওক নদীটো দেখা পাইছে ইয়াত ধুনীয়াকৈ বতাহ দি আছে অ' মাই গড কি ধুনীয়া বতাহ আচৰিত আপোনালোকে জাষ্ট এবাৰ আহক ইয়ালৈ ধুনীয়াকৈ অনুভৱ কৰক ইয়াৰ পৰিৱেশৰ বিষয়ে চাওক ইয়াত কি ধুনীয়া ইয়াত আপোনালোকে জাষ্ট DSLR লৈ আহিব ধুনীয়াকৈ ফটো উঠিব পাৰিব ধুনীয়া এটা আনন্দময় পৰিৱেশ আৰু এই মোৰ লগত আছে এই ফটো উঠি আছে ইয়াত মই আগলৈ লৈ গৈছোঁ আপোনালোকক এয়া আমি গাড়ীত বহিলোঁ এতিয়া আপোনালোকক আমি লৈ যাম পাগলদিয়া নদীৰ ওচৰলৈ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক এয়া চাওক আমি পালোঁ নদীটো মানে পাগলদিয়া নদী নহয় পাগলদিয়া নদীখিনি যাব লাগিব ইয়াত অ' মাই গড কেনেকৈ যাওঁ এতিয়া ফুল ডিৰেকশ্যনতে আহি গ'ল চাওক ইয়াত অ' মাই গড নজাৰা পশ্চিমৰে আকাশৰে আবেলি এতিয়া আমি গান মাৰি মাৰি আহি আছোঁ আৰু ধুনীয়াকৈ পৰিৱেশবিলাক চাই চাই নজাৰাবিলাক চাই চাই ধুনীয়া ধুনীয়া নজাৰা আছে ইয়াত আহি আমি পাম আৰু বেছি দূৰ নাই মানে কি ইয়াত ৰাস্তাবিলাক বহুত বেয়া হয় মানে ইয়াত যদি আমি কিবা কাৰণে শ্লিপ খাই যাব লাগে গোটাই পৰিব লাগিব মোবাইল চবাইল পৰি যাব সেইটো কাৰণে আমি লাহে লাহে আহিছোঁ আৰু ইয়াত ট্ৰেক্টৰ গৈছে ট্ৰাকবিলাক গৈছে সেইটো কাৰণে ৰাস্তাবিলাক বহুত বেয়া হৈ গৈছে গতিকে আপোনালোকক চেষ্টা কৰিছোঁ আৰু যিমানখিনি দেখুৱাব পাৰোঁ গতিকে বেছি দূৰ নাই আৰু অকণমান গ'লে আমি পাম এইবিলাক ধুনীয়া বুন আছে ধুনীয়াকৈ দেখা পাইছে কাঁহী বুন বুলি কয় আমাৰ অসমীয়া ভাষাত কথিত ভাষাত তো এইবিলাক আছে গোটেইবিলাক পৰিৱেশবিলাক ভালে লাগিছে আপোনালোকে একবাৰ আহক আহি কিনে ফটো উঠক বহক যি কৰে ধুনীয়াকৈ আহক কেৱল ইয়াত পাগলদিয়া নদী ধুনীয়া পৰিৱেশৰ মজা লওক ঠিক আছে ভিডিঅ'টো আপোনালোকে চাই থাকক পামেই আৰু বেছি দূৰ নাই চাওক
আমি নদীৰ মাজত আছোঁ বহুত পানী হয় ইয়াত মানে কি ভয়ো লাগিছে অকণমান বহুত পানী হৈছে ইয়াত মই ফ্ৰণ্ট দেখুৱাই দিছোঁ আপোনালোকক চাওক পানী চাওক মাজে মাজে বহুত ভয়ানক পৰিস্থিতি হয় ইয়াত পানীবিলাক কেনেকৈ আহিছে চাওক চাইডে চাই লওক পানীৰ বহুত ধাৰ আছে ইয়াত চাই লওক ফ্ৰেণ্ডছ আহক এতিয়া আমি দেখুৱাম আপোনালোকক পাগলদিয়া নদী ধুনীয়াকৈ পাগলদিয়া নদীটো দেখুৱাম আপোনালোকক ইয়াত অৱস্থা চাওক ইয়াত সোমাই গৈছে বহুত তলত দোৱা আছে আহক এতিয়া আপোনালোকক পাগলদিয়া নদীটো দেখুৱাম ইয়াৰ ফ্ৰেণ্ড চাই লওক এইটো হৈছে পাগলদিয়া নদী চাই লওক অ' মাই গড কি ধুনীয়া এটা পৰিৱেশ চাই লওক ইয়াত আগতো আছে এইবিলাক চাই লওক আগৰ পৰা আহিছে এনেকৈ গৈ এনেকৈ গৈছে চাওক কি বিশাল ইয়াত খোজ দিব ভয় লাগিছে কিমান দোৱা আছে নাজানো খোজ দি আহিছোঁ ইয়াত চাই লওক ভিউটো চাই লওক অ' মাই গড কি ধুনীয়া পৰিৱেশ চাই লওক আপোনালোকে আহিলে আহিব পাগলদিয়া নদী চাবলৈ ইয়াত ই আহি পোৱাই নাই ইয়াৰ ভৰি সোমাই গৈছে নদীত ইয়াত চাওক চাই লওক এইবিলাক চাই লওক আগত আছে চাই লওক আমি আৰু বেছি দূৰ নাযাওঁ আৰু আন্ধাৰো আহিছে বৰষুণো আহিছে বেছি দূৰ নাযাওঁ এইবিলাক এইখিনিতে চাই লওক আপোনালোকে ইয়াত চালে গম পাব ধুনীয়া নজাৰাটো চাই লওক মানে আন্ধাৰো আহিছে ন সেইটো কাৰণে আমি আগত নাযাওঁ আৰু আগতে সাপো দেখিলোঁ আমি সেইটো কাৰণে আগত নাযাওঁ আপোনালোকে আহিলে আহিব বৰষুণো আহিছে এতিয়া আগত চাই লওক আগততো আৰু বহুত বিশাল হয় বহুত পানী আহিছে ঠিক আছে এতিয়া আমি এতিয়া যাওঁ ইয়ে মই দুৱ আহিলোঁ বৰষুণো আহি আছে বেছি দেৰি নকৰোঁ আপোনালোকে ভিডিঅ'টো চাব চাই কেনে পালে কমেণ্ট জনাব ঠিক আছে বাই